Suspected illegal migrants apprehended by members of Akhom Jatiyotabadi Yuva Chhatra Parishad at Old Town Digboi in Tinsukia. As per sources, one Aijol identified to be a mason by profession was allegedly taking them to Kharsang in Arunachal Pradesh. Notably, 7 men and 4 women were apprehended by AJYCP members. Meanwhile, Digboi police is investigating the matter. Hey, Batat. আমি ডিগবৈ চহৰত প্ৰায় 14 জনমান সন্দেহযুক্ত বাংলাদেশী নাগৰিকক আমি ধৰিছোঁ আৰু তেখেতলোকক আমি ডিগবৈ আৰক্ষী থানালৈ লৈ আহিছোঁ। বৰ্তমানে তেওঁলোকক আমি আৰক্ষী হাতত গতাই ৰাখিছোঁ আৰু আমি তেওঁলোকৰ কাগজ পত্ৰসমূহ সম্পূৰ্ণৰূপে নিৰীক্ষণ কৰি আমি আৰক্ষী প্ৰশাসনক দাবী জনাইছোঁ, যদি প্ৰকৃততে তেওঁলোক বাংলাদেশী নাগৰিক হয় তেওঁলোকক বাংলাদেশলৈ বিতৰণ কৰিব লাগে। আৰু আমি চৰকাৰক দাবী জনাব বিচাৰিছোঁ, তেওঁলোকে যি ভাৱেৰে যি হেৰি কৰি তেওঁলোকে এতিয়া এনেকুৱা কিছুমান কৰিছে যে বাংলাদেশী তেওঁলোকে ধৰ্ম ভিত্তিত বিভাজন কৰিব বিচাৰিছে। আমি চৰকাৰক দাবী জনাইছোঁ, বাংলাদেশী বাংলাদেশীয়ে, কোনো ইয়াত ধৰ্ম কোনো কথা নাই। অতি শীঘ্ৰে অসমত যিবিলাক বাংলাদেশী আছে আৰু এই বাংলাদেশীবিলাক বিশেষকৈ তিনিচুকীয়া জিলাৰ মাৰ্ঘেৰা মহকুমাৰ থকা যিবিলাক কয়লাৰ ভাটা আৰু ইটা ভাটা এইবিলাকত তেওঁলোকক কাম কৰিবৰ বাবে লৈ আহিছে বিভিন্ন দুষ্টচক্ৰই, তেখেতলোকক আনি বিভিন্ন প্ৰলোভনেৰে তেওঁলোকক ইয়াত আনি ৰাখিছে। আৰু আমি প্ৰশাসনক দাবী জনাইছোঁ, মাৰ্ঘেৰা মহকুমা প্ৰশাসন লগতে তিনিচুকীয়া জিলা প্ৰশাসনক দাবী জনাইছোঁ, অতি শীঘ্ৰে মাৰ্ঘেৰা মহকুমাত যিবিলাক কুক ভাটা আৰু ইটা ভাটা আছে এইসমূহত যিবিলাক সন্দেহযুক্ত নাগৰিকে বসবাস কৰিছে তেওঁলোকক অতি শীঘ্ৰে ইয়াৰ পৰা উৎখাত কৰিব লাগে, নহ'লে অনাগত দিনত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে কঠোৰ ব্যৱস্থা ল'বলৈ বাধ্য হ'ম।